আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে গৈ আছে ক'ত হেলমেট আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে আপোনাৰ হেলমেট ক'ত কওকচোন কিয় আপোনাৰ হেলমেট কিয় নাই আপুনি কওকচোন না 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 আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে গৈ আছে ক'ত হেলমেট আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে কিয় আপোনাৰ হেলমেট ক'ত আপুনি চালান কাটক চালান কাটক আপুনি আপুনি চালান কাটক আপুনি চালান কাটিব লাগিব 1000 টকা পইচা নাই যে মানুহক পইচা কিয় লুটি আছে আপোনালোকে বজাৰত থকা মানুহক আপুনি প্ৰফেচাৰ মানুহক আপুনি আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে যে গৈ আছে ক'ত হেলমেট আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে কিয় আপোনাৰ হেলমেট ক'ত কওকচোন কিয় আপোনাৰ হেলমেট কিয় নাই আপুনি কওকচোন না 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 আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে যে গৈ আছে ক'ত হেলমেট আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে কিয় আপোনাৰ হেলমেট ক'ত আপুনি চালান কাটক চালান কাটক আপুনি আপুনি চালান কাটক আপুনি চালান কাটিব লাগিব 1000 টকা পইচা নাই যে মানুহক পইচা কিয় লুটি আছে আপোনালোকে বজাৰত থকা মানুহক আপুনি প্ৰফেচাৰ মানুহক আপুনি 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 ফাইন ভৰিব লাগিব ইফালে আহক আপুনি ফাইন ভৰিব লাগিব আপুনি ফাইন ভৰিব লাগিব আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে যে গৈ আছে ক'ত হেলমেট আপোনাৰ আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে কিয় আপোনাৰ হেলমেট ক'ত কওকচোন কিয় আপোনাৰ হেলমেট কিয় নাই আপুনি কওকচোন না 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 আপুনি কিয় হেলমেট নোহোৱাকৈ আপুনি বাইক লৈ পেলাই ভয় নাই একেবাৰে পুৰা মাছফালে যে গৈ আছে ক'ত হেলমেট আপোনাৰ আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপোনাৰ হেলমেট ক'ত আপুনি এটা পুলিচৰ মানুহ আপুনি বজাৰৰ মাছফালে যে আপুনি হেলমেট নোহোৱাকৈ গৈ আছে কিয় আপোনাৰ হেলমেট ক'ত আপুনি চালান কাটক চালান কাটক আপুনি আপুনি চালান কাটক আপুনি চালান কাটিব লাগিব 1000 টকা পইচা নাই যে মানুহক পইচা কিয় লুটি আছে আপোনালোকে বজাৰত থকা মানুহক আপুনি প্ৰফেচাৰ মানুহক আপুনি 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 ফাইন ভৰিব লাগিব ইফালে আহক আপুনি ফাইন ভৰিব লাগিব আপুনি ফাইন